ছাত্ৰ ছাত্ৰীসকল, তোমালোকক পুনৰ মোৰ বিজ্ঞানৰ ক্লাছলৈ স্বাগতম জনাইছোঁ। বিজ্ঞানত মই পঢ়াই আছিলোঁ কাৰ্বন, কাৰ্বন এণ্ড ইটছ কম্পাউণ্ড। তাত তোমালোকে প্ৰত্যেকটো পাঠতে লক্ষ্য কৰি চাই চাগে তোমালোকে মই প্ৰত্যেকটোৰ খণ্ডতে এটা নিৰ্দিষ্ট নিচিনা এটা টেকনিকে ব্যৱহাৰ কৰিছোঁ, কৌশল দিছোঁ, যে যিটো কৌশল ব্যৱহাৰ কৰিলে তোমালোকৰ অনাগত দিনবিলাকত খুব সহজে বুজিবলৈ সুবিধা হ'ব, মনত ৰাখিবলৈ সুবিধা হ'ব। চাবা, আজিও মই এটা তোমালোকে এনেকুৱা নতুন টেকনিকেল লৈ আনিছোঁ যিটো তোমালোকে মনত ৰাখিবলৈ চেষ্টা কৰিবা। আহা, পাঠৰ মাজলৈ আগবাঢ়ো। কাৰ্বন এণ্ড ইটছ কম্পাউণ্ড আলোচনা কৰি আছিলোঁ আমি, তাৰে আমি ফাংচনেল গ্ৰুপৰ কথা আমি অলৰেডি আলোচনা কৰি আছোঁ কাৰ্যকৰী। তাৰে আমি ফল গ্ৰুপ, এলকোহল গ্ৰুপৰ ওপৰত অলৰেডি আলোচনা হৈ গ'ল। এতিয়া আছে আমাৰ এলডিহাইড্ৰেট গ্ৰুপৰ ওপৰত আজি আলোচনা কৰিম। এলডিহাইড চিম্বল মনত আছে, চি এইচ অ'। ইয়াক আমি এইটো ধৰণে লিখিব পাৰোঁ, চিম্বল বন চি ডাবল বন অ' চিম্বল বন এইচ। আৰু আমি এইধৰণে অ'টো ইয়াত নিদি আমি ইয়াতো দিব পাৰোঁ, তোমালোকে মনত ৰাখিবা। এনেকৈও হয়, এনেকৈও হয়, এনেকৈও হয়, এলডিহাইড্ৰেট। এতিয়া কৈছে এলডিহাইড্ৰেট আৰ দ্য কাৰ্বন কম্পাউণ্ডছ অ'ৰ অৰ্গেনিক কম্পাউণ্ডছ কণ্টেইন এন এলডিহাইড্ৰেট গ্ৰুপ। গ্ৰুপটো কি থাকে? চিম্বল বন চি এইচ অ' গ্ৰুপ থাকিব। এটেচ টু এ কাৰ্বন এটম, কাৰ্বনৰ লগত এই গ্ৰুপটো এটেচ হৈ থাকিব। এতিয়া কৈছে তাৰ এটা জেনেৰেল ফৰ্মুলা আছে, চি এন এইচ টু আই চেন অ'। এইটো কিন্তু তোমালোকে মনত ৰাখিব লাগিব, মোক কৈছে এই বস্তুটো তোমালোকে মনত ৰাখিব লাগিব, আৰু এইটো এটেচ হৈ থকাটো মনত ৰাখিব লাগিব তোমালোকে। তাৰে এইকেইটা বস্তু মনত ৰাখিব লাগিব তোমালোকে আজি। আৰু এনটো কৈছোঁ, আগতেও কৈছোঁ যে এন ইজ দ্য নাম্বাৰ অফ দ্য কাৰ্বন এটম ইন ওৱান মলিকুল অফ দ্য এলডিহাইড্ৰেট। এতিয়া ইয়াত কি কি থাকিব তোমালোকে? কাৰ্বন এটা থাকিব, কাৰ্বন এটা থাকিব, হাইড্ৰজেন এটা থাকিব, আৰু কি থাকিব? এটা অক্সিজেন থাকিব। জইণ্ট টুগেডাৰ হৈ থাকিব, জইণ্ট টুগেডাৰ দেখি যায় তোমালোকে, এইটো আছে, এইটো আছে, এইটো আছে, তিনিটা আছে। তাৰে আমি আজি মেইন আলোচনা কৰি এইটো বা যিটো জেনেৰেল ফৰ্মুলা আছে এলডিহাইড্ৰেট, তাৰে আমি নেমিংবিলাক কেনেকৈ কৰে, মেইন উদ্দেশ্য হৈছে নেমিং, নেমিং অফ এলডিহাইড্ৰেট, এলডিহাইড্ৰেটৰ নেমিংবিলাক কেনেকৈ হয় তোমালোকৰ পৰীক্ষাত আহি থাকে, তোমালোকে চাবা। এইটো যিটো আছে এন ইজ ইকুৱেল টু ওৱান, ওৱান পঢ়াই দিম, চি ওৱান ইজ টু ইনটু ওৱান টু অ' অক্সিজেন, সেইটো এইটোকে আমি নিলিখি আকৌ এইটো কি বুলি কৈ কৰিব পাৰোঁ ইয়াৰ পৰা, এইটো চি কাৰ্বন হাইড্ৰজেন দুটা আছে, এইচ চি এইচ অ', এইটো এইটোকে আকৌ আমি এনেকৈ ফৰ্মত চাওঁ পাওঁ, এইচ চিংগল বন চি এইচ অ'। এইটোকে আমাৰ ষ্ট্ৰাকচাৰটো পৰীক্ষাত ৰাখিবলৈ আহে, ষ্ট্ৰাকচাৰটো আহে, ষ্ট্ৰাকচাৰটো কি আহে, এইচ। এইটো কৈছে যে এলডিহাইড্ৰেট তোমালোকৰ এইটো থাকিবই লাগিব ফৰ্মত, চি এইচ অ' গ্ৰুপ, গতিকে এইটো আছে, দেখিছাই তোমালোকে এই পাৰ্টটো আছে, গতিকে হাইড্ৰজেনটো লগ লাগি আছে এইটো। গতিকে ইয়াৰ যদি তোমালোকে কয় বোলে ইয়াৰ ষ্ট্ৰাকচাৰটো আঁকিবলৈ কয়, তাহলে এইটো আঁকিব লাগিব তোমালোকে, এইটো আঁকিব লাগিব, বা অ'টো তোমালোকে এই ওপৰফালে নিদি এইচটো এইফালে দি এইটো দিব পাৰা, এইটো কাৰেক্ট। কিন্তু কথা হ'ল কি, নামটো কি, নামটো আছিলে কি তোমাৰ? মিথানেল, মিথানেল। যিহেতু এন ইজ ইকুৱেল টু ওৱান, এন থাকিলে আমাৰ মিথেন আছিলে, মিথেনৰ পৰা তোমালোকৰ চিংগুল বন্ডে আছে, চিংগুল বন্ড আছে, ডাবল বন্ড আছে, গতিকে এড থাকিলে এম ই টি এইচ, এম ই টি এইচ, গতিকে তোমালোকে ইয়াত কি লাগিব? মিথানেল। ইয়াত কি লাগিব? লাষ্টৰ আখৰৰ শেষত সদায় এ এল, যেনেকৈ আমি এলকিনত পাই আহিছোঁ, এলকি এলকেন এলকিন এলকাইন, এন ই ই এন ই ৱাই এন ই, সেইধৰণে তোমাৰ ইয়াত কি থাকিব নামৰ শেষত এ এল, এই বস্তুটো মনত ৰাখিব, মিথানেল, মিথানেল। আৰু কমন নেমটো ইয়াত কি হৈছে? ফৰ্মেলডিহাইড, আমি ফৰ্মেলডিহাইডটো নাম শুনি থাকোঁ, এইটো কয় কি, কমন নেমটো আমাৰ ফৰ্মেলডিহাইড, যিহেতু আই ইউ পি চি নেমি, গতিকে এইটো আহিলে তোমাৰ কিমান, এন ইজ ইকুৱেল টু ওৱান হ'লে তোমালোকে এইটো মনত ৰাখিবা। এতিয়া চাবা নেমিং, এন ইজ ইকুৱেল টু টু হ'লে, এন ইজ ইকুৱেল টু টু হ'লে তাৰ হেৰিটো নামটো কি হ'ব, এন ইজ ইকুৱেল টু টু, এন ইজ ইকুৱেল টু টু বহাই দিলে কিমান হ'ব, এইটো চি টু, এইচ টু ইনটু টু ফ'ৰ, এইচ ফ'ৰ অ' অক্সিজেন, এইটো আহি গ'ল। তেতিয়ালৈকে আমি এইটোকে আমি কি কৰিব পাৰিম, চি এইচ থ্ৰী, চি এইচ অ', এইটো থাকিবই লাগিব আমাৰ ফাংচনেল গ্ৰুপটো, চি এইচ অ', আমি চাইড কৰি আনিলোঁ, এইটো থাকি গ'ল। এইটোকে তোমালোকৰ আকৌ এনেকৈও আমি লিখিব পাৰোঁ, এইটো কি আছিলে, চি এইচ থ্ৰী, চি এইচ অ', এইটোকে ইয়াৰ ষ্ট্ৰাকচাৰটো আমি কি কৰিব পাৰোঁ, কাৰ্বন যিহেতু দুটা আছেই, গতিকে কাৰ্বন এইটো থাকিব। মই আগতে প্ৰত্যেকটো খণ্ডতে আলোচনা কৰিছিলোঁ, ইয়াত চাৰি তোমাৰ এইটো চাৰি হ'বই লাগিব, গতিকে এইফালে যিহেতু এইটো আছেই আমাৰ ফাংচনেল গ্ৰুপটো, চি এইচ অ', এইটো থাকিব লাগিব, গতিকে তোমাৰ কিমান আহিলে, হাইড্ৰজেন ওৱান টু
three, CH3. But here, it becomes 1, 2, 3, CH3. Or 1, 2, 3, 4. 1, 2, 3, 4. 1, 2, 3, 4. Well, like, man, I let one. 1, 2, 3, 4. It was good. But here, it was like, I go to a mirror, I get a methanol, pass it. Ethanol. ETSANL. Last part, kit, I go to Malabar. AL. AL. Acetyl dehyde. He was a number. Yet, I give up tomorrow. N is equal to 3 disabo paribasa but marbe. Outer the house, N is equal to 3. 3 olek malabo kimano way to 3 olek malabo a to 3 ol. 10 to 6. 6 is valuable kimano to malabo. 6 is valuable kimano go to malabo. Z to CS3 ahibo to CS2. CS2 evalataki. CS2. E to Giamiako kiko. CS3 bondilo single bond CS2 single bond CSO. E to get stuck out of key. Tinta as a hydrogen 1, 2, 3. Body a carbon as a coy to Amar, good to take away a palatagil is good hydrogen duta. Single duta 1, 2, 3, 4, 5. Or it was at the 6 O. It was at marky propanel. PROPANL L is an intercept. Good yarke, propanel. Yar namor ekor horai ki rewa amar AL2 thakibo. Amar tinta dekhalo tumaloke pisokini saba hedone uliye saba. Yar pisot ami alochona korim aji ketone group opore ki alochona korim tumalokor. Yar pisot heitu hoise ki ketone group. Ketone group tu sam ami ki hoise tar naming keneke kore hei keneke kore tar general formula tu ki. Yar general formula tu bokiman ho CnH2SnO. It was a taki general formula. Yeah, general formula to eto general formula of ketone. N is the number of carbon atom in one molecule of the ketone. It a ketone group. Ketone group will be over to Malokor. Yeah, take it able. Functional group to ketable. Single bond, oxygen, a to table. But tomorrow, a to papa, a to lipopa, single bone C, double bone, a to polydilu, O, a to single bone, 1, 2, 3, 4. But any cup of opera, any cup of, but CO. Okay, but you have a little bit of a tomorrow, the ketone group consists of one molecule. Here I go, one. Or consists of one carbon. Carbon ke asset malo gaya. Carbon one. Carbon one asset. Carbon one atom and one oxygen atom asset. Carbon one atom eta asset or oxygen ke asset one atom. Atoms consists uta hai hoy thake. The oxygen atom of the ketone group is joined to the carbon atom by a double bond. Double bond hoyse. Reisa tumalo gaya. Double bond. Double bond hoche. The carbon atom of the ketone group is attached to alkyl groups. Al, K, Y, L. Alkyl groups. The ketone group is sometimes called the ketonic group. Here to call ki ketonic group to ketaba ketabot pabo. Ketabot say your name to ki ketonic group ho koi. But you monarchy about tomorrow, general formula. It would be main day so which a key yar naming of ketones naming bilak and a jacore yarami eldiad spile. It a ketone on naming bilak and a jacore main would so de would so de head to would so the key it a summer hat to market main g to target to Malgor yet the head to n is equal to me about 3 wide n is equal to 3 wide to Malgor C3 is 2 into 3 6 O. O, edo. But here to Amakimanabo, 6 oval. Edo molecular formula. Molecular formula edo. C3H6O can be written as CH3COCH3. It is a carbon tinta. 1, 2, 3. Hydrogen sota. Tinitine sota. Oxygen eta. So, take care. Come in a little bit. Yes, about Yakon and Abostu Mogota Koyes, ketone group single bond O. Arkitabo C O.
গড়িয়ে ইয়াত চাবা আমি স্ট্রাকচারটো কেনে কইম এটা স্ট্রাকচারটো কথাটো আহিব আমার স্ট্রাকচারটো আমি কেনে কইম CH3 সিঙ্গল বন্ড C ডাবল বন্ড O CH3 দেখিলা এইটুকে আমি আকো আৰু আমি এই ধনে লিখিম চাবা 1 2 3 ডাবল বন্ড O C 1 2 3 1 2 3 1 2 3 4 1 2 3 4 1 2 3 4 হ সব ঠিক আছে CH3 C বলি গলে হাইড্রোজেন তিনটা আছে 1 2 3 C হাইড্রোজেন তিনটা 1 2 3 এর উপর স্ট্রাকচার যদি তোমালোকে লিখি বলে কয় ইয়ার স্ট্রাকচারটো এর লিখিব লাগিব ইয়ার এটা নাম তো কি হবো তিনটা আছে তিনটা থাকিলে কি হবো PROPANONE অসমীয়াত হ'ব প্ৰপানন প্ৰপানন ক'ব লাগিব প্ৰপানন বিউটানন প্ৰপানন সেনেকৈ কৈ দিব তোমালোকৰ যিহেতু দেখুওৱা আছে এটা থাকিলে কি হ'ব দুটা থাকিলে তিনিটা থাকিলে কিন্তু হ'ব কিন্তু কীটন গ্ৰুপ তোমালোকৰ মনত ৰাখিব লাগিব ফাংচনেল গ্ৰুপটো কথা মনত ৰাখিব লাগিব আৰু ইয়াত এভাগে তোমাৰ IUPAC নেমিংটো কি এচি টন এটা তোমালোকে দেখিলা ইয়াৰ পিছত মই আৰু এটা দেখাম তোমালোকে এতিয়া এটা তিনিটা আৰু এটা এক্সাম্পল দেখাম তোমালোকে চাবা এতিয়া এবাৰ n = 4 n = 4 হ'লে কিমান হ'ব তোমালোকৰ C4 H2 into 4 8 O ঠিক আছে কেন বি ৰিটেনেছ ৰিটেনেছ কেনেকৈ লিখিব পাৰোঁ আমি এইটো CH3 CO CH2 CH3 এতিয়া চাবা ইয়া CH3 কাৰ্বন যিহেতু চাৰিটা আছে কাৰ্বন চাৰিটা তোমালোকক লাগিবই এতিয়া লাগিবই কাৰ্বন চাৰিটা লগা লগে লগে কি হ'ব তোমালোকৰ হাইড্ৰোজেন আহি গ'ল তিনিটা আছে CO ডাবল বন্ড 1 2 3 4 আহি গ'ল হাইড্ৰোজেন থাকিব এতিয়া 1 2 3 4 5 6 7 8 লিখিলাই তোমালোকে ইয়াৰ হ'ল ষ্ট্ৰাকচাৰ এইটোকে আমি আকৌ কি কৰিব পাৰোঁ CH3 1 2 3 CH3 ছিংগল বন্ড দেখিলাই তোমালোকে আকৌ চি ডাবল বন্ড অ অক্সিজেন অক্সিজেন CH2 CH হাইড্ৰোজেন দুটা আছে CH3 ইয়াৰ নামটো কি হ'ব এটা BUTANONE ইয়াত লাষ্টত কি বহিছে তোমালোকৰ লাষ্টৰ নামৰ শেষত কি বহিছে এতিয়া তোমালোকৰ ONE এই বস্তুটো মনত ৰাখিব লাগিব তাৰ আগতে আমি পাইলোঁ বেলেগ বেলেগ এলকোহল পালোঁ এলকোহলত পালোঁ এলডিহাইডত পালোঁ কিটনৰ লাষ্টত নামৰ শেষত কি বহিব ONE সেই বস্তুটো মনত ৰাখিব লাগিব তোমালোকে লাষ্টত ONE যদি ইংলিছত দেখা পটাপট গম পাব লাগিব যে কিটন গ্ৰুপছ কিটন গ্ৰুপ পোৱাৰ লগে লগে তাৰ কি হ'ব জেনেৰেল ফৰ্মুলাটোলৈ মনত লাগিব জেনেৰেল ফৰ্মুলাত পোৱাৰ লগে লগে তোমাৰ মলিকুলাৰ ফৰ্মুলাটোৰে তোমালোকে পটাপট ইয়াত নাম্বাৰটো বহাই দিলে হৈ গ'ল মলিকুলাৰ ফৰ্মুলা বনি গ'ল বনাৰ লগে লগে তোমাৰ ষ্ট্ৰাকচাৰলৈ গুচি যাব লাগিব ষ্ট্ৰাকচাৰ থাকোঁতে আকৌ কিটন গ্ৰুপ ফাংচনেল গ্ৰুপটো এইটো থাকে মনত ৰাখিব লাগিব এইকেইটা এতিয়া দেখাৰ পিছত তোমালোকে দেখা পালে প্ৰত্যেকটোতে আমি বুজাই গ'লোঁ অলৰেডি হেলো গ্ৰুপ বুজালে এলকহল এলডিহাইড্ৰেটছ আৰু কিটন গ্ৰুপছ কিটন গ্ৰুপ তোমালোকে দেখিলা প্ৰত্যেকটোতে এটা এটা জেনেৰেল ফৰ্মুলা দিছোঁ জেনেৰেল ফৰ্মুলাৰ নেমিংবিলাক কেনেকৈ কৰে তাৰ ওপৰত মই আলোচনা কৰিছোঁ প্ৰত্যেকটো নামৰ শেষত কি থাকে তাৰ ওপৰতো তোমালোকক দি গৈছোঁ এই বস্তুবিলাক তোমালোকে মনত ৰাখিবলৈ চেষ্টা কৰিবা একবাৰ মনত পেলাই দিলে তোমালোকক পৰীক্ষাত চাবা সেইবিলাক কেতিয়াও ভুল নালাগে তোমালোকক ইয়াৰ পিছত মই লৈ আহিম কাৰ্বক্সিলিক এচিড গ্ৰুপছ এটা আছে সেইটোও লৈ আহিম আৰু চাইক্লিক হাইড্ৰ'কাৰ্বনৰ তাৰ ওপৰত মই তোমালোকে ইয়াৰ পিছৰ খণ্ডত আলোচনা কৰিম